সেই মোৰ খাই খুৱাই আৰু আটাইতকৈ বেছি বনাই ভাল পোৱা বন্ধু-বান্ধৱীসকল কেনে আছে? আজি এটা স্পেচিয়েল ৰেচিপি লৈ আহিছোঁ আৰু এইটো বনালে মই গেৰাণ্টি দিছোঁ আপোনালোকৰ ঘৰত মানুহে মাছ মাংস নিবিচাৰি এই ৰেচিপিটো বাৰে বাৰে খাবলৈ বিচাৰিব। আপোনালোকে দেখিছে মই পানীত দিছোঁ হালধি আৰু তাত দি দিছোঁ ফুলকবিটো একেবাৰে ডুবাই দিছোঁ। আৰু এনেকুৱা কৰিলে ফুলকবিটোৰ ভিতৰত থকা লেতেৰাখিনি ওলাই যায়, পোক থাকিলে ওলাই যায় আৰু ফুলকবিৰ পৰা যে অকণমান ক'লা থাকে সেইখিনিও ওলাই যায়, একেবাৰে চাফা হৈ যায়। অলপ মই ফুলকবিখিনি এইদৰে পানীত ডুবাই থওঁ। আনহাতে মই লৈছোঁ এটা মিক্সাৰ জাৰ, তাত লৈছোঁ মই ধনিয়া আৰু ইয়াত দিম অকণমান আদা আৰু কেইফুটামান নহৰু। এইখিনি আমি ভালদৰে পিচি ল'ব লাগিব। এতিয়া ফুলকবিখিনি মই ভালদৰে ধুই লৈছিলোঁ আৰু ধুই পেলাই কাটিম। ফুলকবিখিনিত হালধি পানী দিলে দেখিছেনে কিমান ধুনীয়া চিকচিকীয়া হৈ যায় আৰু ফুলকবি এটা গোন্ধ থাকে যে গোন্ধটো নোহোৱা হয়। এইদৰে আমি ফুলকবিখিনি কাটি ল'ম আৰু এই যে দাঁতখিনি আছে ন এইখিনি পেলাই দিব, এইখিনি প্ৰয়োজন নাই। ফুলকবিৰ টুকুৰাকেইটা খুব ডাঙৰ কৰিব নালাগে আৰু খুব সৰু নকৰিব, মিডিয়াম চাইজৰ কৰিব। তেতিয়া সিজিবলৈ সহজে সিজিও যায় আৰু দেখিবলৈও ধুনীয়া হয় ব্যঞ্জনখন। আৰু ওচৰতে মই এবাটি পানী থৈছোঁ, নৰ্মেল টেম্পাৰেচাৰৰ পানী, তাত মই দি দিছোঁ ফুলকবিখিনি তিয়াই থৈছোঁ। এইদৰে মই গোটেইখিনি ফুলকবি কাটি ল'ম। এইখিনিতে মই আপোনালোকলৈ বিশেষ অনুৰোধ, আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পায়, মোৰ ভিডিঅ'বোৰ যদি আপোনালোকে উপকৃত কৰিছে, মোৰ ৰেচিপিবোৰ আপোনালোকে ভাল পায়, তেতিয়াহ'লে প্লিজ লাইক কৰিব। যদি প্ৰথমবাৰৰ বাবে চাইছে ছাবস্ক্ৰাইব কৰিব আৰু যিমান পাৰে সিমান শ্বেয়াৰ কৰিব। আৰু সেইটোৱে অনুৰোধ, যিসকলে ছাবস্ক্ৰাইব কৰিব তেখেতসকলে ওচৰত থকা বেলটো হাতেৰে চুই দিব, তেতিয়া মোৰ প্ৰথম ৰেচিপি আপোনালোকৰ ওচৰলৈকে যাব। মই এইদৰে গোটেই ফুলকবিটো কাটি লৈছোঁ আৰু এইখিনিতে মই আপোনালোকক যিসকলে মোক ছাবস্ক্ৰাইব কৰি মোৰ লগত বন্ধুত্ব গঢ়ি তুলিছে তেখেতসকলক বহুত বহুত ধন্যবাদ জনাইছোঁ। এয়া ফুলকবিখিনি মই কাটি ল'লোঁ। ফুলকবিখিনি আকৌ এবাৰ ধুই ল'ম, ধুই পেলাই পানীখিনি আঁতৰাই ল'ম। এতিয়া আলুখিনি মই কাটিম। মই 4টা আলু লৈছোঁ, যিহেতু মই আলুকেইটা সৰু হৈ কেনে 4টা লৈছোঁ। খুব ডাঙৰ আলু হ'লে এটা ল'লে হ'ব, মিডিয়াম চাইজৰ ল'লে 2টা ল'লে হ'ব। মই আলুখিনি 4 ভাগ কৰি কাটিছোঁ, এটা আলু 4 টুকুৰাকৈ কৰিছোঁ। গতিকে এইদৰে কাটি ল'ব আলুখিনি এইটো জোখত। ফুলকবি আৰু আলুৰ জোখটো যদি কটা চাইজটো মিলে তেতিয়া দেখিবলৈ ভাল হয় আৰু ব্যঞ্জনখনো সোনকালে সিজে। এতিয়া এটা পাত্ৰত মই লৈছোঁ ফুলকবিখিনিত এতিয়া আমি মিহলাম অকণমান মছলা। এয়া হৈছে দৈ ইয়াত মই দিছোঁ 1 চামুচ, 2 চামুচ, এয়া 3 চামুচ আৰু 4। এই 4 চামুচ দৈ ব্যৱহাৰ কৰিম। এতিয়া ইয়াত মিহলাম আমি সোৱাদ অনুসৰি নিমখ, আন্দাজমতে নিমখ দিব, ইমানখিনি নিমখেই হ'ব। আৰু এয়া হৈছে ধনিয়া আদা নহৰুৰ পেষ্টটো যিটো বনাইছিলোঁ অলপ আগতে, সেইখিনি ইয়াত দিম। ইয়াত অলপ সৰহকৈ দিছোঁ অকণমান হালধি আৰু গোটেইখিনি মছলা ফুলকবিৰ লগত ভালদৰে আমি এইদৰে সানি ল'ব লাগিব। মন কৰিব লাগিব যাতে ফুলকবিৰ প্ৰত্যেকটো থোপাতে মছলা খুব সুন্দৰভাৱে লাগে। মাজে মাজে দেখিছেনে 2 টুকুৰ বগা হৈ আছে, সেইকাৰণে এইদৰে জোকাৰি দিছোঁ আৰু আকৌ চামুচেৰে মিহলাম। এই মিহলোৱা প্ৰক্ৰিয়াটোৱে হৈছে মেইন ৰেচিপিটোৰ। যদিহে ভালকৈ ফুলকবিৰ গাত মছলাখিনি লাগে তেতিয়াহ'লে এই ব্যঞ্জনখন পাকত উঠে, মানে বিৰাট সোৱাদ হয়। এয়া দেখিছেনে মই ভালদৰে চামুচেৰে এইদৰে মিহলাই লৈছোঁ। আৰু এইটো এইদৰে থ'ব নালাগে, লগে লগে বনাব পাৰিব, থ'লেও থ'ব পাৰে, কিন্তু নথ'লেও মানে লগে লগে বনাব পৰা এখন চব্জি হয়। এতিয়া মই এখন কেৰাহীত তেল গৰম হ'ব দিছোঁ আৰু তাৰ আগেয়ে দি দিছোঁ মই অকণমান জালুকৰ গুড়ি। যদি আপোনালোকে জলকীয়া গুড়ি পচন্দ কৰে তেতিয়া জালুকৰ লগত জলকীয়া গুড়ি দিব পাৰে। মই কিন্তু ইয়াত আকৌ জালুকৰ গুড়ি ব্যৱহাৰ কৰিছোঁ। আকৌ জালুকৰ গুড়িখিনি মই ইয়াৰ লগত মিহলাই লৈছোঁ ফুলকবিখিনিৰ লগত। ইতিমধ্যে তেল গৰম হৈছে আৰু গৰম তেলখিনি দিছোঁ এটা ডাঙৰ চাইজৰ পিঁয়াজখিনি সোণালী ৰং হোৱাকৈ ভাজিব লাগিব। আৰু পিঁয়াজত আমি এটা বস্তু মিহলাম পিঁয়াজৰ ৰংটো ধুনীয়া হ'বৰ কাৰণে, এচিকুট চেনি। ফ্লেমটো ল' কৰিব লাগিব আৰু সোণালী ৰং হোৱালৈকে পিঁয়াজখিনি ভাজি ল'ম। পিঁয়াজখিনি প্ৰায় ভজা হৈ গৈছে। এতিয়া পিঁয়াজখিনি কৰি দিওঁ অকণমান ছাইডলৈ। দেখিছেনে কি ধুনীয়া ৰংটো হৈছে, চেনি দিলে ৰংটো ধুনীয়া হয়, সেইকাৰণে নিদিলেও নাই, কিন্তু ৰংটোৰ কাৰণে দিছোঁ। আৰু এতিয়া মই দি দিছোঁ এয়া 3 কিলা তেজপাত। সেইখন তেলতে বেলেগ তেল দিয়াৰ প্ৰয়োজন নাই। কাটি লোৱা আলুখিনি দি দিলোঁ আৰু এতিয়া দি দিম ফুলকবিখিনি, যিখিনি আমি মছলাৰে লহপহকৈ সানি থৈ দিছিলোঁ।
এই যে বাতিটোত লাগি আছে মছলাখিনি সেইখিনি পেলাই নিদিব, সেইখিনি থাকক, সেইখিনি আমি অলপ পাছত ব্যৱহাৰ কৰিম। এতিয়া গোটেইখিনি পাচলি আমি খুব ভালদৰে মিহলাই লওঁ। ফ্লেমটো মিডিয়াম হাই কৰিছোঁ আৰু এইদৰে খুব ভালকৈ পিঁয়াজ আলুৰ লগত ফুলকবিখিনি মিহলাই ল'ব লাগিব, যাতে এই মছলাখিনি পিঁয়াজ আৰু আলুৰ লগতো লাগে। ফ্লেমটো এতিয়া হাই হৈ আছে, এতিয়া আমি কমাই লওঁ আৰু এইদৰে খুব ভালদৰে লৰাই দিয়াৰ পাছত হেতাৰে এইখিনি ঢাকোন মাৰি থৈ দিম। এই যে পানীখিনি আছিলে এইখিনিত মই আৰু অকণমান পানী মিহলাইছোঁ আৰু ইয়াত আমি অলপমান মছলা ব্যৱহাৰ কৰিম। একদম কম মছলাৰে বনাম আৰু খাবলৈ অতি পাতলভাৱে বনাই চাবচোন, কেনে পায় মোক জনাব দেই আপোনালোকে বনাই পেলাই। মছলাখিনি ভালদৰে মই এইদৰে লৈছোঁ আৰু এতিয়া ইয়াত মই দিছোঁ অকণমান ধনিয়া গুড়ি, অকণমান জিৰা গুড়ি আৰু অকণমান গৰম মছলা। ইমানেই মছলা, ইয়াতকৈ বেছি আৰু ব্যৱহাৰ নকৰোঁ। এইখিনি ভালদৰে আমি মিহলাই লৈছোঁ পানীখিনিৰ লগত আৰু এই পানীখিনি আমি ব্যৱহাৰ কৰিম। কেৰাহীত থকা পাচলিখিনি 70% সিজিব লাগিব। এতিয়া আমি চাওঁ সিজিছে নাই। হেতাৰে এইদৰে অকণমান মিহলাই লৈছোঁ গোটেইখিনি পাচলি আৰু এতিয়া কাটি চালে গম পাম আলু আৰু ফুলকবি সিজিছে নাই। 70% সিজিব লাগিব। এয়া দেখিছেনে, অলপ সিজিছে, পূৰা সিজা নাই, মানে 70-80% সিজিছে, বাকীখিনি এতিয়া সিজা নাই। এতিয়া সিজিবৰ কাৰণে ফ্লেমটো ল' কৰি পেলাই যিখিনি পানী আমি লৈছিলোঁ মছলাগুড়ি সেইখিনি ইয়াত ঢালি দিম। মিডিয়াম হাই ফ্লেমত ভালদৰে মিশ্ৰণটো মিহলাই ল'ম পানীখিনিৰ লগত এইদৰে, আৰু আকৌ ফ্লেমটো কমাই দি ঢাকোন মাৰি সম্পূৰ্ণৰূপে সিজালৈকে ৰ'ব লাগিব। খুব বেছি 5 মিনিট বা 7 মিনিট লাগিব। 5-7 মিনিটৰ পিছত চাওঁ আমাৰ ফুলকবিৰ কালিয়াখন সিজিছেনে নাই। ফুলকবিৰ কালিয়া খাবলৈ বেলেগ সোৱাদ, সাংঘাতিক সোৱাদ লাগে। লুচি, পৰঠা, ভাত সকলোত খাব পাৰে। সম্পূৰ্ণৰূপে সিজিছে, চাওক কি ধুনীয়াকৈ কটা গৈছে। কিন্তু এতিয়াও যিহেতু পানী আছে, গতিকে পানীখিনি কমিব লাগিব আৰু পানী কম থাকিব লাগিব, অকল মছলাটো যাতে লাগি থাকে ফুলকবি গাত তেনেকুৱালৈ আনিব লাগিব। গতিকে এতিয়া ফ্লেমটো হাই কৰিছোঁ আৰু ঢাকোনখন গুচাই দিছোঁ। তেজপাতকেইটা আঁতৰাই দিলোঁ। এতিয়া গেছ কৰিলোঁ অফ, যিহেতু পানীখিনি শুহি গ'ল মই কথা পাতি থাকোঁতেই। আৰু এয়া দেখিছেনে, পাৰফেক্ট আমাৰ ফুলকবিৰ কালিয়া সম্পূৰ্ণৰূপে তৈয়াৰ। গেছটো অফ কৰি ইয়াত দি দিছোঁ অকণমান ঘিউ। সোৱাদ দুগুণ বঢ়াৰ লগতে বহুতকে ফুলকবিয়ে গেছ কৰে, ঘিউ দিলে সেই গেছ নোহোৱা হয়, কিন্তু গেছটো অফ কৰি দিব। এতিয়া মই ছাৰ্ভিং বাউলত এইখিনি উলিয়াই লৈছোঁ ফুলকবিৰ কালিয়াখিনি। আকৌ আপোনালোকক অনুৰোধ কৰিছোঁ, যদিহে মোৰ ভিডিঅ'বোৰ চাই ভাল পায় প্লিজ লাইক কৰিব, যদি প্ৰথমবাৰৰ বাবে চাইছে ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'বোৰ ভাল লাগিলে বন্ধু বান্ধৱী আপোনজনক শ্বেয়াৰ কৰিব। ওপৰত দি দিছোঁ অকণমান কটা ধনিয়া আৰু কটা জলকীয়াৰে গাৰ্নিচিং কৰি পেলাই। তেতিয়াহ'লে আজিলৈ আহিছোঁ, অনতি পৰিমাণে লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। ভালে থাকক, সুস্থ থাকক, খাওক, খুৱাওক আৰু খুব বনাওক।